নমস্কাৰ বন্ধুসকল RN Tech হেল্পাৰলৈ স্বাগতম জনাই আজিৰ ভিডিঅ'ত আপোনালোকক জনাম যে কেনেকৈ ইউটিউবৰ বেনাৰ এখন পিকচাৰ্টৰ যোগেদি সম্পূৰ্ণ প্ৰপাৰ সাইজত বনাব পাৰে পিকচাৰ্টৰ যোগেদি যদি আপুনি প্ৰপাৰ সাইজত আপোনাৰ ইউটিউব চেনেলৰ বেনাৰখন বনাব বিচাৰে তেতিয়াহ'লে ভিডিঅ'খন সম্পূৰ্ণলৈ চাব আৰু যদি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো বজাবলৈ নাপাহৰিব গতিকে বলক ভিডিঅ'খন আৰম্ভ কৰোঁ প্ৰথমে আপুনি পিকচাৰটো ওপেন কৰি লওক পিকচাৰটো ওপেন কৰাৰ পিছত আপুনি প্লাস চিনত ক্লিক কৰক প্লাস চিন ক্লিক কৰাৰ পিছত আপুনি এডিট এ ফটোত ক্লিক কৰক এডিট এ ফটোত ক্লিক কৰাৰ পিছত আপুনি বেকগ্ৰাউণ্ড এটা সিলেক্ট কৰি ল'ব যেটো আপোনাৰ বেকগ্ৰাউণ্ড ভাল লাগে আপোনাৰ চয়েস অনুসৰি হেতু বেকগ্ৰাউণ্ড সিলেক্ট কৰি ল'ব বেকগ্ৰাউণ্ড সিলেক্ট কৰাৰ পিছত আপুনি টুলছত যাব টুলছত গৈ আপুনি ক্ৰপত যাব ক্ৰপত গৈ আপুনি ইউটিউবত ক্লিক কৰিব ইউটিউবত ক্লিক কৰাৰ পিছত আপুনি এটো সেভ কৰিব কিন্তু যেতিয়া আমি ইউটিউবত গৈ এটো সেভ কৰিলো কিন্তু আমি যেটো ইউটিউবৰ প্ৰপাৰ বেনাৰ সাইজ হেতু আমি ইয়াত দেখা পোৱা নাই বা এটো নহয় আমি ইয়াৰ কাৰণে কি কৰিব লাগিব বেক গৈ ক্ৰমত সাৰ্চ কৰিব লাগিব অলৰেডি মই ইয়াতে সাৰ্চ কৰা আছে আপুনি সাৰ্চ কৰিব ইউটিউব বেনাৰ সাইজ ইয়াতে অলৰেডি মোৰ সাৰ্চ কৰাই আছে এটো সাৰ্চ কৰাৰ পিছত আপোনাৰ এনেৰে আহিব বহুত কেটা আপুনি যেটো ইউটিউব বেনাৰ সাইজ দি বেষ্ট ডেমনস্ট্ৰেচন এনেকে যেটো ওলাব হেতু আপুনি সেভ কৰি ল'ব বা অন্য এখন ফটো সেভ কৰি ল'ব পাৰে মই এখন সেভ কৰি লৈছো ডাউনলোড কৰি লৈছো ডাউনলোড কৰাৰ পিছত আপুনি বেক গৈ পিকচাৰত আহিব পিকচাৰত আহি আপুনি যিখন ফটো আপুনি ডাউনলোড কৰিলে সেই ফটোখন ইয়াতে ইনসাৰ্ট কৰিব এন্টাৰ কৰাৰ পিছত আপুনি ফটোখন জুম কৰিব জুম কৰাৰ পিছত সেভ কৰি পুনৰ আপুনি এবাৰ ক্ৰপ কৰিব লাগিব যেটো সাইজ আছে এই সাইজত আপুনি এটো ক্ৰপ কৰিব লাগিব ঠিক আছে ক্ৰপ কৰাৰ পিছত আপুনি পুনৰ সেভ কৰিব লাগিব সেভ কৰাৰ পিছত আপুনি যে দেখিছে এইটো বৰ্ডাৰ মাজত ইউটিউবৰ এইটো লগটো এই বৰ্ডাৰখিনিৰ ভিতৰত আপুনি ইউটিউবৰ যিখন বেনাৰ হয় সেইখন ইয়াতে বনাব লাগিব তো আপুনি ইয়াতে বেকগ্ৰাউণ্ড এটা সিলেক্ট কৰি লওক আপোনাৰ মই ৰেড বেকগ্ৰাউণ্ড এটা লৈ লৈছো এটো আপুনি ক্ৰপ কৰি ল'ব কৰিলাৰ পিছত আপোনাৰ এই বৰ্ডাৰৰ পৰা আপুনি এই বৰ্ডাৰলৈকে আপুনি এটো মিলাই দিব ঠিক আছে নেক্সট আপুনি ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপুনি বেনাৰখনত কিহৰ ভিত্তিত আপুনি বেনাৰখন বনাব চেনেলটো কিহৰ ভিত্তিত হয় হেতুৰ বিষয়ে আপুনি ইয়াতে বেনাৰখন এডিট কৰিব মই ধৰক এনে এক্সাম্পল হিচাপে দিছো RN Tech হেল্পাৰ ঠিক আছে এনেকে মই ইয়াতে এটো সেভ কৰি দিছো আপুনি আৰু ইয়াতকৈ ভাল বনাব পাৰে তো এনেৰে আপুনি ইউটিউবৰ বেনাৰখন প্ৰপাৰ সাইজত পিকচাৰ্টৰ যোগেদি বনাব পাৰে তো নেক্সট আপুনি ইয়াতে সেভ কৰি দিব তো বন্ধুসকল ভিডিঅ'টি আজিৰ ইমানেই যদি ভাল লাগে লাইক শ্বেয়াৰ আৰু কমেন্ট কৰিবলৈ নাপাহৰিব ধন্যবাদ